ইজৰাইলে যে ইৰাণৰ ওপৰত আক্ৰমণ কৰিলে হেহতীয়াকৈ কিছু ছেটেলাইটৰ ফটো পোহৰলৈ আহিছে য'ত এই ধৰণে এতিয়া চৰ্চা চলিছে যে ইজৰাইলৰ এসময়ৰ নিউক্লিয়াৰ প্ৰগ্ৰেমৰ যিবোৰ ঘাটি য'ত ইজৰাইলে নিউক্লিয়াৰ প্ৰগ্ৰেম য'ত ইৰাণৰ ক্ষমা কৰিব নিউক্লিয়াৰ প্ৰগ্ৰেমৰ যিটো ঘাটি য'ত ইৰাণে এটা সময়ত নিউক্লিয়াৰ প্ৰগ্ৰেম চলাইছিল তাত আক্ৰমণ কৰিছে ইজৰাইলে। নমস্কাৰ, স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত এই বিশেষ খবৰটো আপোনালোকৰ বাবে লৈ আহিছোঁ য'ত চৰ্চা চলিছে যে আচলতে ইৰাণৰ নিউক্লিয়াৰ প্ৰগ্ৰেমৰ ঘাটিত বা এসময়ত যি ঘাটিত ইৰাণে নিউক্লিয়াৰ প্ৰগ্ৰেম ডেভেলপ কৰি আছিলে, নিউক্লিয়াৰ ৱেপনো হয়তো ডেভেলপ কৰাৰ বাবে চেষ্টা কৰি আছিল, তাত ইজৰাইলৰ আক্ৰমণ চলিল নেকি? যিখিনি ঠাইত আক্ৰমণ হৈছে তাৰে কিছু ফটো ছেটেলাইটৰ পৰা লোৱা কিছু ফটো এতিয়া বহু কেইগৰাকী এক্সপাৰ্টে বিশেষজ্ঞই এনালাইজ কৰিছে আৰু তাৰ পৰা এনেকুৱা এটা ভাৱ বা এনেকুৱা এটা ছবি ওলাই পৰিছে যে ইৰাণৰ কিছু গোপন ঘাটিত কিছু গোপন সামৰিক ঘাটিত চলিছিল ইজৰাইলৰ আক্ৰমণ। সম্ভৱতঃ ইজৰাইলৰ নখ দৰ্পণত আছিল সেই গোপন ঘাটিবোৰ। ইজৰাইলে হয়তো জানিছিল যে ইৰাণে ক'ত কি কি প্ৰগ্ৰাম চলাই আছে, ক'ত কি কি ধৰণৰ প্ৰকল্প কৰি আছে আৰু দুটা প্ৰকল্পৰ বিশেষকৈ কথা চৰ্চালৈ আহিছে য'ত ছেটেলাইটৰ ইমেজেও বা ছেটেলাইটৰ জৰিয়তে লোৱা ছবিও কিছু আঙুলিয়াইছে যে এটা হৈছে ইৰাণে য'ত তাত নিউক্লিয়াৰ প্ৰগ্ৰেম চলাই আছিল এটা সময়লৈকে, সেই ঘাটিটোত ইজৰাইলৰ টাৰ্গেট হ'ল, সেই ঘাটিটো টাৰ্গেট কৰি ল'লে ইজৰাইলে আৰু পিন পইণ্টেড অৰ্থাৎ খুব প্ৰেচিশ্যন ষ্ট্ৰাইক কৰিছিল, এনেকুৱা ষ্ট্ৰাইক য'ত আচলতে ক'ব পাৰি যে ইজৰাইলে য'ত বিচাৰিছে তাতে আক্ৰমণ কৰিছে। আৰু দ্বিতীয়তে যিটো ঘাটি তাত কোৱা হৈছে যে তাত আণ্ডাৰগ্ৰাউণ্ড টানেলৰ পৰা আৰম্ভ কৰি তাত এনেকুৱা কিছু ব্যৱস্থা আছিল য'ত ইৰাণে নিজৰ বেলিষ্টিক মিছাইল ছিষ্টেম তাত ডেভেলপ কৰি আছিলে বা তাত সেইখিনি কাম কাজ তেওঁলোকে কৰে। এতিয়া কিমান সত্য কিমান আচলতে অসত্য এইবোৰ কথা ওলাব, কিন্তু ছবিয়ে মিছা কথা নকয় বুলি কয় আৰু এই ছবিবোৰত দেখা গৈছে যে ডাঙৰ ডাঙৰ কিছু অঞ্চল কিছু অংশ তাত জ্বলি যোৱাৰ পিছত যিটো এটা ছবি আহে তেনেকুৱা ধৰণৰ ইৰাণৰ কিছু ফটোগ্ৰাফ কিছু ছবি। এতিয়া সম্পূৰ্ণকৈ কোনো এটা পক্ষই নিশ্চিত কৰা নাই যদিও এইখিনিকেই আঙুলিয়াইছে, এই ধৰণৰ কথাখিনিকেই ইংগিত দিছে যে হয় তাতে যিটো ইজৰাইলৰ আক্ৰমণ হৈছিলে সেই ঘাটি দুটা বিশেষ ধৰণৰ ছিক্ৰেট মিলিটাৰী বেছ আছিল ইৰাণৰ। ইৰাণৰ যদি এই মুহূৰ্তত ভূমিকাৰ কথা কওঁ, ইৰাণৰ মুৰব্বী আয়াতুল্লাহ আলী খামেনেই সম্পূৰ্ণকৈ সমালোচনা কৰিছে ইজৰাইলক, কিন্তু পোনপটীয়াকৈ যে প্ৰত্যাক্ৰমণ কৰি দিব তেনেকুৱা ধৰণৰ কিন্তু ইংগিত দিয়া নাই, য'ৰ পৰা বহুতেই ক'বলৈ আৰম্ভ কৰিছে যে ইৰাণৰ হয়তো এই মুহূৰ্তত নমনীয় স্থিতি। ইৰাণৰ হাতত যিবোৰ মিছাইল আছে, যিবোৰ বেলিষ্টিক মিছাইল, প্ৰায় 3000 মিছাইল থকাৰ কিছু ৰিপৰ্ট আজি দুবছৰমান পূৰ্বে ওলাইছিল, তাত আমেৰিকাৰ বহু বিশেষজ্ঞই এইধৰণে দাবী কৰে যে ইৰাণৰ হাতত থকা মিছাইলবোৰ শ্বৰ্ট ৰেঞ্জ মিছাইল, অৰ্থাৎ ইয়াৰ দূৰত্ব যিটো হয় সেইটো বৰ বেছি দূৰত্বলৈ ই আক্ৰমণ কৰিব নোৱাৰে, হয়তো ধৰি ল'লে আমি 300 কিলোমিটাৰলৈকে এটা হয়তো ৰেঞ্জ থাকিব, হয়তো তাতকৈ বেছি হ'ব পাৰে বা তাতকৈ কমো হ'ব পাৰে। প্ৰায় 3000 তেনেকুৱা মিছাইল অস্ত্ৰ ভাণ্ডাৰত আছে আৰু এই যিবোৰ শ্বৰ্ট ৰেঞ্জ মিছাইল, এই শ্বৰ্ট ৰেঞ্জ মিছাইলবোৰ ইজৰাইলক আজিৰ তাৰিখত পোনপটীয়াকৈ আক্ৰমণ কৰিবলৈ ইৰাণে কিমান সক্ষম হ'ব সেই কথাও ডাঠি কৈ দিব নোৱাৰি। এতিয়া সেইবোৰ আন কিছু কথা, যি নহওক এই শ্বৰ্ট ৰেঞ্জ মিছাইলে হওক বা ড্ৰোন প্ৰগ্ৰেমেই হওক, ইজৰাইলৰ যিটো আক্ৰমণ প্ৰতিহত কৰিবলৈ ইৰাণেও একেবাৰে নমনীয় স্থিতি ল'বলগীয়া তেনেকুৱা দেশ নহয়। ইৰাণৰ হাততো বহুত তেনেকুৱা ধৰণৰ অস্ত্ৰ শস্ত্ৰ, বহুত তেনেকুৱা ধৰণৰ ড্ৰোন আছে যিবোৰ ড্ৰোন প্ৰগ্ৰেমত বহু সময়ত আমেৰিকা আদি দেশেও প্ৰতিবন্ধকতা আৰোপ কৰি থৈছে যদিও ইৰাণে সম্পূৰ্ণকৈ বন্ধ কৰি দিয়া নাই। বহুতে এইধৰণে বিশ্বাস কৰে যে আজি কিছু বছৰ আগলৈকে ইৰাণে নিউক্লিয়াৰ ৱেপন ডেভেলপ কৰিবলৈ চেষ্টা কৰি আছিল য'ত ইৰাণে হয়তো টেষ্ট আদিও কৰিছিলে আৰু সেই টেষ্ট আদি কৰা কিছু তেনেকুৱা ছিক্ৰেটিভ ঘাটি, কিছু তেনেকুৱা সকলো বিশ্বৰ পৰা ঢাকি ৰখা, বিশ্বৰ পৰা লুকাই ৰখা ঘাটি, তাত ইজৰাইলে আক্ৰমণ কৰিছে। অৰ্থাৎ ইৰাণত যিটো ইজৰাইলৰ আক্ৰমণ হৈছে তাত কিছু বিতৰ্কিত স্থানত আক্ৰমণ কৰিছে, ইৰাণৰ যি নিউক্লিয়াৰ প্ৰগ্ৰেম সেয়াও বিতৰ্কিত বুলিয়েই জনাজাত। সমান্তৰালকৈ ইজৰাইলৰ বেলিষ্টিক মিছাইল প্ৰগ্ৰেমতো আক্ৰমণ হয়তো কৰিছে। এতিয়া বিশেষ কেইটামান ঠাইৰ নাম, হয় ইৰাণৰ কথা যদি আজিৰ তাৰিখত কওঁ, ইৰাণে কিন্তু এইকেইটা কথা একেবাৰে মুখ খোলা নাই, এই সন্দৰ্ভত একেবাৰে মৌনতা অৱলম্বন কৰিছে, কোনকেইটা ঠাইত আক্ৰমণ হৈছে সেইখিনি কথাও কোৱা নাই, অকল কৈছে যে 4 তেওঁলোকৰ সেনা নিহত হৈছে, এজন চিভিলিয়ান এজন সাধাৰণ নাগৰিকৰ মৃত্যু ঘটাৰ খবৰ দেওবাৰে কৈছে। সমান্তৰালকৈ ইৰাণে যিখিনি ঠাইৰ কথা কৈছে কেইটামান অঞ্চলৰ কথা দাবী কৰিছে যে ইয়াত হয় আক্ৰমণ হৈছে, কিন্তু ইৰাণে কিন্তু বাকী এই যিকেইটা বিতৰ্কিত স্থান তাৰ কিন্তু নাম গুণ লোৱা নাই, তাৰ একেবাৰে নাম লোৱাৰ পৰা বিৰত আছে। এতিয়া ইজৰাইলে যিটো দাবী কৰিছে, ইজৰাইলে দাবী এইধৰণে কৰিছে যে ইজৰাইলে য'ত আক্ৰমণ কৰিছে তাত
ব্যালিষ্টিক মিছাইলৰ বাবে সলিড গোটা ইন্ধন প্ৰস্তুত কৰিছিল ইৰানে আৰু সেই ঘাটিটোত আক্ৰমণ কৰিছে। আক্ৰমণ কৰাৰ পিছতে ইজৰাইলে পোনপটীয়াকৈ কৈ দিছিল। সমান্তৰালকৈ ইজৰাইলে এই ধৰণেও কৈছিল যে যি ঘাটিৰ পৰা ইজৰাইলক আক্ৰমণ কৰাৰ মিছাইল আদি তৈয়াৰ কৰিছিল, মিছাইল আদি মজুত কৰি ৰাখিছিল, সেই ঘাটিত আমি আক্ৰমণ কৰিছোঁ। এয়া ইজৰাইলৰ কথা আছিলে আৰু শনিবাৰে পুৱতি নিশা যিটো আক্ৰমণ চলিছিল তাৰ পিছতে ইজৰাইলে এই ধৰণে মুকলিকৈ কৈছিল। গোটেই পৃথিৱীৰ আগত নিজৰ শক্তি প্ৰদৰ্শন কৰি এইখিনি নিজৰ শক্তি নিজৰ ক্ষমতাৰ জাহিৰ কৰি ইংগিত দি এইখিনি কথা কৈছিল, নিজৰ সবল স্থিতি প্ৰকাশ কৰিছিল। এতিয়া টেহৰাণত আক্ৰমণ হৈছিল, ডাঙৰ ডাঙৰ বিস্ফোৰণৰ শব্দ টেহৰাণৰ হেৰি শনিবাৰৰ পুৱাৰ ভাগত শুনা গৈছিলে। টেহৰাণৰ এটা সময়ৰ নিউক্লিয়াৰ ৱেপন প্ৰগ্ৰেম য'ত নিউক্লিয়াৰ অস্ত্ৰ শস্ত্ৰ সম্ভৱতঃ তৈয়াৰ কৰা হৈছিলে, সেইখিনি কথা তাত আক্ৰমণ কৰাৰ যিটো কথা চৰ্চালৈ আহিছে, ই এতিয়া বিভিন্ন ধৰণেৰে ইজৰাইলৰ হওক, ইৰাণৰ হওক, বিশ্বৰ আন আন আমেৰিকা আদি বিভিন্ন দেশ যি এতিয়া আজিৰ তাৰিখত ষ্টেক হোল্ডাৰ হৈ পৰিছে, আজিৰ তাৰিখত ইজৰাইলৰ বন্ধু আমেৰিকা বা বহু পক্ষই ইৰাণৰো সমৰ্থন লৈছে, সকলোৰে বাবে চৰ্চাৰ বিষয়বস্তু হৈ পৰিছে। এতিয়া কিছুমান বিল্ডিং, বিশেষকৈ ইৰাণৰ পাৰ্চিন মিলিটাৰী বেছ এটা আছে পাৰ্চিন সামৰিক ঘাটিত, তাত ইণ্টাৰনেশ্যনেল এটমিক এনাৰ্জি এজেঞ্চিয়ে তাত সন্দেহ কৰে যে এইটোৱে সেইখিনি অংশ, এইটোৱে সেইখিনি ঠাই য'ত ইৰাণে পূৰ্বতে হাই এক্সপ্ল'জিভ টেষ্ট কৰিছিল, অৰ্থাৎ তাত হয়তো নিউক্লিয়াৰ ৱেপন তেওঁলোকে পৰীক্ষা নিৰীক্ষাও কৰিছিলে, হয়তো তাতেই নিউক্লিয়াৰ ৱেপন তৈয়াৰ কৰিছিলে। ইৰাণে অৱশ্যে বহু যুগৰে পৰা কৈ আহিছে, দশকৰ পিছত দশক ইৰাণে এনেকৈ কৈ আহিছে বা বছৰৰ পিছত বছৰ এনেকৈ কৈ আহিছে যে আমাৰ যিটো নিউক্লিয়াৰ প্ৰগ্ৰেম সেয়া ৱেপন ডেভেলপ কৰাৰ বাবে নহয়, আমাৰ পিচফুল পাৰ্পাজৰ বাবে আমি নিউক্লিয়াৰ ৱেপন, কিয়নো পাৰমাণৱিক কথা বুলি ক'লে অকল ৱেপন বা অকল অস্ত্ৰ শস্ত্ৰ তৈয়াৰ কৰাই নহয়, পাৰমাণৱিক কথাখিনি ক'লে আজিৰ তাৰিখত এনাৰ্জি উৎপাদনৰ পৰা আৰম্ভ কৰি বা মেডিকেল ছায়েন্সত বিভিন্ন ধৰণৰ। ইৰাণে কৈ আহিছে যে আমি যিটো কাম কৰোঁ সেয়া পিচফুল, কিন্তু সেই কথাখিনিত কিন্তু পতিয়ন যাব বহু দেশেই পৰা নাই। বহু দেশে আজিৰ তাৰিখতো এনেকৈ ভাবে যে ইৰাণে যিটো কাম কৰি আছিল 2003 চনলৈকে এক্টিভ ৱেপন ইৰাণে তৈয়াৰ কৰাৰ কামখিনি কৰি আছিল, বহুখিনি পশ্চিমীয়া ইণ্টেলিজেঞ্চ এজেঞ্চিও চোৰাংচোৱা সংস্থায়ো সেইখিনিকে দাবী কৰি আহিছে। আৰু এটা, এই দুখন পাৰ্চিনৰ যিটো ঘটনা, পাৰ্চিনত য'ত মিলিটাৰী বেছত আক্ৰান্ত বা তাত আক্ৰমণ কৰাৰ যিটো চীন বা ছবি পোহৰ লৈ আহিছে, সমান্তৰালকৈ আন এডোখৰ ঠাই হৈছে খজিৰ মিলিটাৰী বেছ। তাত কোৱা হৈছে যে তাত আণ্ডাৰগ্ৰাউণ্ড ছিষ্টেম আছিলে, আণ্ডাৰগ্ৰাউণ্ড টানেলতেই গোটেই কাম কাজবোৰ হয়, তাত বেলিষ্টিক মিছাইল প্ৰডাকশ্যন হয়। ইৰাণৰ মিলিটাৰীয়ে, ইৰাণৰ সেনাবাহিনীয়ে এতিয়ালৈকে কোনো মুখ খোলা নাই, কোনো ধৰণৰ মন্তব্য কৰা নাই, সেইখিনিও লক্ষণীয় দিশ এটা, সেইখিনিও চাবলগীয়া দিশ এটা। আৰু সমান্তৰালকৈ অৱশ্যে ইৰাণৰ ফালৰ পৰা একো নোকোৱা আৰু ইজৰাইলে ইমান সহজৰে দাবী কৰা বিষয়টোৱেও স্বাভাৱিকতে চৰ্চা দাফ এইধৰণে কৰিছে যে ইৰাণে যিখিনি কৈছে হয়তো তেওঁলোকে নিজৰ মাজতে ঢাকি ঢুকি ৰাখিবলৈ বিচাৰিছে, কিন্তু ইজৰাইলে একেবাৰে স্পষ্টকৈ বিশ্বৰ আগত গোটেই কথাখিনি বা ইৰাণৰ মুখা খুলি দিবলৈ বিচাৰিছে, ইৰাণক একেবাৰে মুখা খুলি ইৰাণৰ প্ৰকৃত সত্য সন্মুখলৈ আনিবলৈ বিচাৰিছে। তাত কোনো ধৰণৰ হোকা পিছলা ইজৰাইলে কৰিবলৈ বিচৰা নাই। অৱশ্যে কিমান ছাইটত কিমান তেনেকুৱা ঘাটিত আক্ৰমণ হৈছিলে এতিয়ালৈকে সেই সংখ্যাটো স্পষ্টকৈ নাই, কিন্তু কিছু তেনেকুৱা ফটোয়ে ঘাইকৈ এই ধৰণৰ কথা বতৰা পোহৰলৈ আনিছে যে ইৰাণৰ তাঞ্জ বিজাৰ নেশ্যনেল নেচাৰেল গেছ প্ৰডাকশ্যন ছাইটত হয়তো কিবা এটা তাত হয়তো আঘাত হানিছে, তাৰ আশে পাশে কিছু তেনেকুৱা খালী পথাৰ, জ্বলি যোৱা পথাৰ কিছু দেখা গৈছে, তেনেকুৱা ধৰণৰ কিছু খবৰ ওলাইছে যে এয়া এতিয়া ইজৰাইলৰ আক্ৰমণৰ পিছতেই হ'ল নে আগতেই আছিলে অৱশ্যে স্পষ্টকৈ কৈ দিব পৰা নাই। পাৰ্চিনৰ কথাটোৱেই কওক বা খজিৰৰ কথাটোৱেই কওক, তেনেকুৱা কিছু ছেটেলাইট ইমেজেছে এইবোৰ অঞ্চলত কিছু কথা ধৰা পেলাইছে, কিছু কথা পোহৰলৈ আহিছে। যি নহওক, ইজৰাইলৰ আক্ৰমণ পোনপটীয়াকৈ হ'ল ইৰাণত। এতিয়া কথাটো হৈছে এই যদি ছিক্ৰেট বা গোপন সামৰিক ঘাটিত যদি ইজৰাইলে সঁচাকৈ তেনেকৈ আক্ৰমণ কৰিছে, তেনেহ'লে ইজৰাইলে গোটেইখিনি খবৰ লৈ ইজৰাইলে আক্ৰমণ কৰিছিল, য'ত ইৰাণে অৱশ্যে জানিছিলে যে ইজৰাইলৰ ফালৰ পৰা আক্ৰমণ হ'বই, আজি নহ'লে কালি আক্ৰমণ হ'বই। 1 অক্টোবৰত ইজৰাইলক আক্ৰমণ কৰিছিলে ইৰাণে, আৰু তাৰপিছত ক'ৰবাত নহয় ক'ৰবাত এই ধৰণৰ কথা বতৰা জানিছিলে, আশংকা আছিলে যে আৰু আক্ৰমণ হ'ব, আনকি নিজৰ সেনাবাহিনীক শক্তিশালী ৰূপত পৰিকল্পনা যুগুত কৰিবলৈকে, ইজৰাইলৰ বিৰুদ্ধে যুদ্ধখন হ'লে যুদ্ধলৈ সাজু হ'বলৈকে ইৰাণে কৈ থৈছিল। যি নহওক, এতিয়া পৰৱৰ্তী দিনকেইটা খুবেই লক্ষণীয়। ইজৰাইলে আজিৰ তাৰিখত একো মাত নামাতি মুখ বন্ধ ৰাখি এটা হয়তো নমনীয় স্থিতি লৈছে, বিশ্বৰ আগত তেওঁলোকে হয়তো এনেকুৱা দেখুৱাবলৈ বিচাৰিছে যে আমি যুদ্ধ কৰাৰ পক্ষত নাই, যুদ্ধৰ পক্ষত নাই বুলি বহু সময়ত কৈও আহিছে, কিন্তু সেয়া কিমান দিনলৈ? ইৰাণে নিশ্চয়কৈ নিজৰ দেশৰ ওপৰত আক্ৰমণ হোৱাটো নিজক
সুরক্ষিত করে রাখার একটা অধিকার আছে বলে ইরানে স্পষ্ট করে যেহেতু কৈছে তারপর অনুমান করব পারি হয়তো দুটা দিন লব হয়তো দুদিনের সময় লব কিন্তু উভতি যে ধরব আর উভতি ধরে যে শক্তিশালী রূপত ইসরায়েলকো উভতি ধরবলে চেষ্টা করব সেইটাও কব পারি কিন্তু ইসরায়েলেও যে এড়ি নিদিয়ে ইসরায়েলে কৈছে যে আমি যাবলীয় আসলে হয়ে গেল ইয়ার পিছত যদি আক ইরানে কিনা এটা করে তেনহলে কথা পরিস্থিতি বিষম হব এটা লক্ষণীয় হব যে এই কথা ইমানতে সামরণি পড়ে আমেরিকা বা বহু দেশে বিচারিছে যে ইয়াতে সামরণি পড়ক এই সাইকেলটো অন্তত ইয়াতে ব্রেক কর কিন্তু সচাক প্রকৃতার্থত সে হবগৈ নে সেই ডর প্রশ্ন আর দ্বিতীয়তে যদি পুনপটিয়াকৈ এখন যুদ্ধ হয়ে যায় আক্রমণ প্রত্যাক্রমণ হয়েছে ছমাহর সময়সীমার ভিতরতে বা ছমাহর সময়ের ভিতরতে দুবার দুবারক আক্রমণ করেছে দুইখান দেশে দুইখান দেশের উপর আর সে পুনপটিয়াক আক্রমণ ইসরায়েলে এবার অবশ্যই মানি লওয়া নাই কিন্তু যিয়ে নহক এটা এইখান যদি যুদ্ধ পুনপটিয়াক হয়ে যায় তেনহলে পরিস্থিতি কিন্তু খুব জটিল হয়ে পড়ব ইতিমধ্যে মধ্যপ্রাচ্যর পরিস্থিতি খুব ঠুনুকা খুব জটিল হিজবুল্লাহ ইসরায়েলের যুদ্ধ চলি আছে গাজা স্ট্রিপত হামাস ইসরায়েলের যুদ্ধ চলি আছে মাঝে সময় হুথির সহ ইসরায়েলের যুদ্ধ চলি আছে আর ইরানের সহও এই শত্রুতা ভয়ঙ্কর রূপর শত্রুতা ইসরায়েলের ইসরায়েল ইরানের শত্রুতায় গোটেই বিশ্বর সংবাদ নাম দখল করে এটা এনেকা একটা পর্যায় পাইছেগৈ যে যুদ্ধ যিকোনো সময়তে ডাঙর যুদ্ধ হয়ে যাব পারে সচাকই যদি ডাঙর যুদ্ধ এখন পুনপটিয়াক হয়ে যায় ক্ষতি কি হব সে আপনি মানে কল্পনা করবো আর ডাঙর এখন রিজনাল কনফ্লিক্ট হব যত আন বহু দেশ সুমাই পড়ব পারে সেইটা আশঙ্কা যদি হয় তেনহলে ভয়ঙ্কর রূপত ই গোটেই পৃথিবীকে প্রভাবিত করবে।